কি উত্তৰ পূবত পথ নিৰ্মাণৰ নামত NHIDCLৰ প্ৰহসন পথ নিৰ্মাণৰ অচিলাৰে ধন লোট বহিৰাজ্যৰ ঠিকাদাৰী প্ৰতিষ্ঠানৰ সাতাইশ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ দুটা অংশই উদঙাই দিছে NHIDCLৰ অকৰ্মণ্যতা ডিমা হাছাও জিলাত 2006 চনৰ পৰা ইষ্ট ৱেষ্ট কৰিডৰ NH27 ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ কাম চলি আছে কিন্তু এতিয়ালৈকে পাহাৰীয়া ডিমা হাছাও জিলাত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ কাম সম্পূৰ্ণ হৈ উঠা নাই 15-16 বছৰ উখুলি গৈছে কিন্তু কেতিয়ালৈ পাহাৰীয়া ডিমা হাছাও জিলাত চাইলেণ্টযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ কাম সম্পূৰ্ণ হ'ব সেয়া কিন্তু এটা কুটিটকীয়া প্ৰশ্ন দুটা পথ এটা জাতিংগা হাৰাংগাজাও সংযোগী আনটো নেৰিমবাংনো জাতিংগা সংযোগী ২০১১ চনতে আৰম্ভ হৈছিল মুঠ 49 কিলোমিটাৰ দৈৰ্ঘ্যৰ পথ দুটা নিৰ্মাণ কাৰ্য 49 কিলোমিটাৰ পথ নিৰ্মাণৰ বাবে কেন্দ্ৰই আবণ্টন দিছিল 1,764 কোটি টকা প্ৰায় 2,000 কোটি টকাৰ নিবিদা দেখি জিভাৰ পানী পৰিল NKC প্ৰজেক্ট আৰু JKM ইনফ্ৰাটেকৰ দৰে বহিৰাজ্যৰ ঠিকাদাৰী প্ৰতিষ্ঠানত আগধন মোকলাই দিয়াৰ পাছতে হেনটোৰ দৰে হাফলং পালেহি দুয়োটা ঠিকাদাৰী প্ৰতিষ্ঠানৰ অভিযন্তা বিষয়া আৰু কৰ্মচাৰী স্থানীয় শ্ৰমিকক নিয়োগ কৰি দুয়োটা প্ৰতিষ্ঠানে 2011 চনতে আৰম্ভ কৰি দিলে 25 কিলোমিটাৰ দৈৰ্ঘ্যৰ জাতিংগা হাৰাংগাজাও আৰু 24 কিলোমিটাৰ দৈৰ্ঘ্যৰ নেৰিমবাংনো জাতিংগা সংযোগী পথৰ নিৰ্মাণ কাৰ্য কিন্তু 101টা অজুহাত দেখুৱাই 13 বছৰে ঠিকাদাৰী প্ৰতিষ্ঠানকেইটাই সম্পূৰ্ণ কৰিব নোৱাৰিলে 49 কিলোমিটাৰ দৈৰ্ঘ্যৰ পথ দুটাৰ নিৰ্মাণ ৰাস্তাৰ কণ্ডিশ্যন দেখোন আমাৰ হাফলং থাকি ইয়াৰ গাড়ী লৈ ইমান অৱস্থা যে গাড়ী লৈ শিলচৰ হোৱা যায় না ৰাস্তাৰে এত কণ্ডিশ্যন খৰাব কিছু হোৱা নাই হাফলং থাকি আইতে আমাৰ যে জেগাত 3 ঘণ্টা লাগে এই জেগাত 6 ঘণ্টা 7 ঘণ্টা লাগে কেতনা তবলি হোৱা যাতা মত বলিয়ে কি পেছেঞ্জাৰ কৈ ডেলিভাৰী কেছ হোৱা তাতে পুৰা বহুত দিক্কত হৈ যায় ৰাস্তা মে ৰাস্তা ছটা হৈ গিয়া আমি এই কোম্পানী কাম কৰাই তো ভি ৰাস্তাটো ক্লিয়াৰ কৰাই হ'ল পানীৰ দৰে ৰাজকোষৰ ধন খৰচ কৰাৰ পাছতো কাম আধৰুৱা কৰি পলালে NKC প্ৰজেক্ট আৰু JKM ইনফ্ৰাটেক নামৰ ঠিকাদাৰী প্ৰতিষ্ঠান দুটা এইবাৰ পথ নিৰ্মাণৰ দায়িত্ব ল'লে আহমেদাবাদৰ দিনেশ চন্দ্ৰ আৰ আগৰৱাল ইনফ্ৰাক্ৰম নামৰ প্ৰতিষ্ঠানটোৱে কিন্তু দুবছৰ পাছতো একেদৰেই পৰি থাকিল হাফলঙৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ একেই দশা হৈছে NHIDCLৰ অধীনৰ প্ৰায় 600 কোটি টকাৰে নিৰ্মাণ কৰা হাৰাংগাজাও বালাচৰা সংযোগী পথৰো মৰণ ফান্দৰূপী এনে পথৰ বাবে 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে কেইবাটাও দুৰ্ঘটনা বাৰিষাৰে যাক বৰষুণতে এসপ্তাহলৈ ৰাস্তাৰ ওপৰত ৰৈ থাকিবলগীয়া হয় শ শ বাহন কিন্তু তালৈ ভূক্ষেপ নাই NHIDCL কিংবা ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ দৰে প্ৰতিষ্ঠানত দেশৰ আন ৰাজ্যত এক্সপ্ৰেছৱে সাজি চমক দিয়া NHIDCL আৰু NHIDCLৰ উত্তৰ পূবৰ প্ৰতি এনে মাহিয়াৰ দৃষ্টিৰ আঁৰত কি হাফলঙৰ পৰা পংকজ দেৱৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ